সমাগত লোকসভা নির্বাচন, আর যেহেতু ইতিমধ্যেই নির্বাচনী আয়োগে ঘোষণা করেছে লোকসভা নির্বাচনের তারিখ, আর মানে বর্তমান উপস্থিত আছো যোরহাট লোকসভা সমষ্টির অন্তর্গত নাজিরা বিধানসভা সমষ্টির গেলেকী চাৰিআলিত বর্তমান উপস্থিত আছো। আর আমি ইয়ার যখন স্থানীয় রাইজ আছে, আমি স্থানীয় রাইজতে কথা পাতিম লোকসভা নির্বাচন আহি আছে, সেই লোকসভা নির্বাচন আসলে কেনেকুৱা এজন প্রার্থী বিচাৰে এই নাজিরা বিধানসভা সমষ্টির অন্তর্গত গেলেকীর বাসিন্দায়, আর কি কি সমস্যা আছে আমি সেই সম্পর্কে আমি কথা পাতি। দাদা কি কব, যেহেতু যেহেতু আমি বর্তমান উপস্থিত যোরহাট লোকসভা অন্তর্গত নাজিরা বিধানসভা সমষ্টির গেলেকীত বর্তমান উপস্থিত আছো, আর ইতিমধ্যে নির্বাচনের যে দিন সেয়া দিন ঘোষণা হয়েছে, কি কব আপনার ইয়ার গেলেকীর সমস্যা সম্পর্কে কি কব, বা অনাগত সময়ত আসলে যোরহাট লোকসভা সমষ্টিত আপনাদের কেনকা জন প্রার্থী বিচারে? আসল কথা, আমি এনে এজন ব্যক্তিক বিচার যাতে আমার সমস্যাবিলাক সংসদ যাতে সুজোরে উত্থাপন করব পারে, বলিষ্ঠ মাতেরে বলিষ্ঠ ভাষায় যাতে আমার সমস্যাবিলাক সমাধান করবলে যাতে মাত মাতিব পৰা এজন আমি এজন নেতাক আমি বিচার। বর্তমান সময়ত যিজন নেতা আছে, আমার যিজন সাংসদ আছে, মই তেওঁৰ বিপক্ষেও কব নাযাওঁ, আপেক্ষেও কব নাযাওঁ, কিন্তু যেন তেওঁ ক'ৰবাত যেন অলপ হ'লেও তেওঁ কমি কোটাই থাকিল মোৰ ব্যক্তিগতভাৱে মোৰ অনুভৱ হয়। কেলে আমাৰ এটা সীমান্তৱৰ্তী এটা অঞ্চল গেলেকী, ইয়াত বিভিন্নটা সমস্যা আছে। আজি বহুদিনৰ পৰা আমি এই চিকিৎসালয়খনত বৰ্তমান দুজন ডক্টৰ আছে, কিন্তু বহুত দিনৰ পৰা এই সীমান্তৱৰীয়া অঞ্চলটোত এখনে মাত্ৰ চিকিৎসালয়, ডক্টৰৰ কাৰণে মানুহৰ ইয়াত হহাকন্দা অৱস্থা হৈছে। দ্বিতীয়তে আমাৰ এটা সীমান্তৱৰ্তী এটা অঞ্চল, যিটো অঞ্চলত সদায় আমাৰ দুই ৰাজ্যৰ মাজত বিভিন্ন সময়ত সংঘাত সৃষ্টি হৈ আহিছে ডিছপুট এৰিয়াবিলাকক লৈ পেলাই, কিন্তু এই আমাৰ নিজৰ দেশৰে দুখন ৰাজ্যৰ মাজত যিখিনি সীমা বিবাদ আছে, এইখিনি আজিলৈকে বিজেপিয়ে হওক বা কংগ্ৰেছে হওক যিকোনো চৰকাৰে আজিলৈকে সমাধান কৰিব নোৱাৰিলে, যাৰ ফলত আমাৰ ইয়াত নজিৰ আছে যে মানুহলৈকে যান মানলৈকে মানুহ হানি হৈছে। কিন্তু আমি বিচাৰোঁ এটা শান্তিময় বাতাবৰণ পৰিৱেশ এটা বিৰাজ কৰক, দুইখন ৰাজ্যৰ মাজত এটা শান্তিময় সমস্যা সমাধান সুতলৈ আহক, আৰু আমাৰ সীমান্তৱৰ্তী অঞ্চলটোত যিমানখিনি উন্নয়ন হ'ব লাগে, বাটৰ পৰা বাট পথকে আদি কৰি, হয় বাট পথ যথেষ্ট আজি আগতকৈ সুচল হ'ল, নোহোৱা বুলি ক'ব নোৱাৰি, কিন্তু আমি ক'বলৈ এটাই বিচাৰোঁ যাতে অনাগত সময়তো যাতে যিদৰে আমাৰ ইয়াত এটা নাজিৰা সমষ্টিৰ এটা অন্তৰ্গত এটা উদ্যোগিক অঞ্চল আমাৰ গেলেকী, ONGCৰ দৰে এটা নৱৰত্ন কোম্পানী আমাৰ ইয়াত আছে, কিন্তু তথাপিতো এখন তৈল নগৰী হিচাপে ঘোষণা হোৱাৰ পিছতো ক'ৰবাত নহয় ক'ৰবাত আমি এই অঞ্চলবাসীয়ে পিছপৰি আজিও ৰৈ আছোঁ, অপিয়লো সত্য হয়। মই এইটোৱে বিচাৰোঁ যাতে আমাৰ এই সমস্যাখিনি যাতে সদনত সজোৰে উত্থাপন কৰি আমাৰ সীমান্তৱৰ্তী অঞ্চল তথা আমাৰ গেলেকী অঞ্চলটোৰ কাৰণে যিখিনি আমাৰ সমস্যা আছে, সেই সমস্যাখিনি যাতে অনাগত দিনত সমাধান হয়, এখন ভাল চিকিৎসালয় ONGCৰ পৰা হওক বা অসম চৰকাৰে এখন ভাল চিকিৎসালয় হওক, ভাল শিক্ষা প্ৰতিষ্ঠান আমাৰ ইয়াত হওক, আমি সেইখিনিয়ে কাম কৰোঁ। হয়, আসলে গেলেকীক লৈ আসলে বিভিন্ন সমস্যা আছে বুলি ক'ব লাগিব, যিহেতু গেলেকী হৈছে এক সীমান্তৱৰ্তী অঞ্চল, ইয়াত সীমান্তৱৰ্তী অঞ্চলত বিভিন্ন সময়ত বিভিন্ন আসলে ইয়াত সমস্যাৰ সৃষ্টি হয়, আৰু সেইসমূহ সমস্যা আসলে যি অনাগত সময়ত যিসমূহ আসলে যিজন ব্যক্তি আসলে লোকসভা নির্বাচনত জয়ী নহওক তেওঁ যাতে সদনত ভালদরে এইসমূহ সমস্যা উত্থাপন করব পাৰে তেনেকুৱা জন পাৰ্টি বিচাৰে। আমি আৰু বিভিন্নজনৰ সৈতে আমি কথা পাতিম। দাদা কি হ'ব, ভালনে আপোনাৰ? ভাল। আপনি আপনার ঘর মো বরশিলা। বরশিলা নির্বাচন সমাগত, যেহেতু লোকসভা নির্বাচন যোরহাট লোকসভা সমষ্টিত কেনকাজন আপনাদের আসলে ব্যক্তি বিচারে, সাংসদ বিচারে? রাইজে যেক্ট করব সেটাই হব, আমিনো কি কম। সমস্যা কিনা আছে আপনার? সমস্যা একো নাই। যিজন আপনার সাংসদ আছে তেও আপনার সকল সমস্যা আপনার সমাধান করেছিল? করে আছে, ভালে করে আছে। এটা আসলে আপনি এজন উপযুক্ত সাংসদ বিচারে নাকি? রাইজে যেটা সমর্থন করব সেজনে হব। হয়, আসলে রাইজে যিজন সমর্থন করব তেওঁকে বিচারে। দাদা বজা কেনেকুৱা? ও বজা চলি আছে, ভালে চলি আছে, বজা ভালে চলি আছে। যেহেতু লোকসভা নির্বাচন সমাগত, হয় আপনি যেহেতু যোরহাট লোকসভা সমষ্টির অন্তর্গত এজন লোক, কেনেকুৱা এজন সাংসদ বিচারে? আমি বর্তমান আমি সংসদজন ভালেই বিচাৰোঁ, আৰু হ'ল কি কথা, আমাৰ মোদী চৰকাৰ লাগে,
আমি মোদী চৰকাৰে বিচাৰো সাংসদজন যেনেকুৱাই নহওক আমাক মোদীক লাগে। বৰ্তমানৰ সাংসদজনক লৈ আপোনালোক কিবা কিবা অনুষ্ঠিতি বংকৰ বৰ্তমান যিকেইজন আমাক কেণ্ডিডেট দিছে প্ৰায় এজন আমাৰ ভালেই পাইছোঁ, সেইটো কি গগৈ কয় এজন বিজেপি, আমি তেখেতকে ছাপোৰ্ট কৰিম বুলি ভাবিছোঁ। আৰু আপোনালোকৰ কিবা সমস্যা আছে নেকি? সমস্যা আমাৰ যিবিলাক আছিলে গাঁৱৰ পানী ৰাস্তা পদূলি এইবিলাকতো প্ৰায় ঠিক হ'লগৈ, এতিয়াও আৰু যিটো ৰাস্তা হ'বলগীয়া আছিলে সেইটো বৰ্তমান হৈ আছে আমাৰ, যিহেতু ইতিমধ্যে নিৰ্বাচনৰ দিন ঘোষণা কৰিছে। তাকে লৈ আচলতে কি ভাবিব আৰু বৰ্তমান অনাগত সময়ত? অনাগত সময়ত আমি বিজেপি চৰকাৰ হোৱাতে ভাবিছোঁ। দাদা বজাৰ কৰা হ'ল নেকি? হেৰি আপোনাৰ ঘৰ গেলেকী। যিহেতু বৰ্তমান লোকসভা নিৰ্বাচন সমাগত, আপোনালোকৰ যিহেতু যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত আপোনালোক নাজিৰা বিধানসভা সমষ্টি গেলেকীত আপোনালোকৰ ঘৰ, অনাগত যি নিৰ্বাচন আহি আছে তেনেকুৱা সময়ত আচলতে আপোনালোকে কেনেকুৱা এজন সাংসদ বিচাৰে? সেইজনে তাৰ আমাৰ নিৰ্বাচনী হিচাপে যিজন ভাল হ'ব সেইজনেই বিচাৰি, বেয়াজননো ক'ব বিচাৰি হয়। আপোনাৰ ঘৰ ইয়াতে আছে গেলেকীত। লোকসভা নিৰ্বাচন সমাগত কেনেকুৱা এজন প্ৰাৰ্থী বিচাৰে? পাৰ্টি যোনে ভাল কাম কৰিব তেওঁকে মানে দেশখনৰ শান্তি লাগে আৰু, আমিতো আৰু অন্য নিবিচাৰোঁ। আপোনাৰ গেলেকী ক'ত ঘৰ? গেলেকী মছজিদৰ ওচৰতে। আপোনালোকৰ কিবা সমস্যা আছে নেকি? কিবা সমস্যা আৰু এইবিলাক ৰাইজৰ যিটো সমস্যা আমাৰো সেই সমস্যা একেটাই আৰু সমস্যা, এইবিলাকে আৰু বস্তু বাহিনীৰ যিবিলাক দাম হৈছে এইবিলাকৰ পৰা চৰকাৰে অলপ নিমলীয়া চাব লাগে, আমি কেনেকুৱা ৰাইজে আৰামত খাব পাৰোঁ বুজিছা নাই এইবিলাক আৰু। খোৱা পানীৰ সমস্যা, কিবা ৰাস্তা ঘাটৰ সমস্যা আছে নেকি? পানীৰ সুবিধা আছে হ'লেও মানে কিছুমান পানীৰ অনাগত সমস্যা হৈছে, দিয়া নাই দিব আৰু। আপোনালোকৰ গেলেকীত মেডিকেলৰ সমস্যাটো কেনেকুৱা? মেডিকেলটো আছে আৰু, মেডিকেলৰ সমস্যা মেডিকেলত নাই, ঠিকে আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।